Hi guys, welcome back my YouTube channel. Mane aji mane apnar ride kibile aisu ride mane ki mapan le jam mapan le ki ki dekha paim sam epne ase duta naga bhai rokim etu karbi karbi ha koi dia hi eti ami mapani town hoy ghor jam kono koto norokho agor ride tu sabo ride tu mane horu bar ride eta koisu ঘৰবা নাই ৰখা মানে অকমান হাফ মানে ঘৰৰ পৰা মেয়া পানী পা মাজত আছো আমি এইডোখৰত আছো এতিয়া ৰাইডটো চাব আপোনালোকে মানে যি ভাল দেখে সেইটো কেপচাৰ কৰিম সেইটোকে চাব দেই চাই যাব Guys, almost it's not even a half minute place. Malu, normal kah? Normal, normal. Hotel kan ada bilang bos
গাইজ আমার ডিশ বানাই আছে খাম নাকি আউ খাবি খাম খাম আমি খাবি তার কি খাবি খাম খাম চিকেন খাম পুরা খাম পুরা খাম পুরা খাম আপনালোকে চাব হয় প্লেট আমাৰ প্লেট কেইটা চাৰি প্লেট পুৰা ৰেডি কৰিছে এতিয়া আনিব আমি খাম না নাকি তাতে পালি দেই তালি ইয়াতে দিয়ক আহি গৈছে গাইজ আমাৰ ৰেচিপি হৈ গ'ল আমাৰ ৰেচিপি এইটো চাই লওক এইপিনে আমি খাম এতিয়া আপোনালোকে চাব দেই গাইজ চাউমিন খাই গ'ল এতিয়া ঘুগুনি খাওঁ নেকি ঘুগুনি পেট নুশুইনে না ডাঙৰ পেট আমাৰ চাউমিন খাই ল'লো এতিয়া ঘুগুনি খাম নেকি ঘুগুনি ল'ম কেইটকা শুনি লওঁ ঘুগুনি আমাক মানে দি বোলে প্লেট ৰান্ধি আছে সেই মোৰ একদম ফাটি যাওঁ কৈছে দেই ঘুগুনি আহি পাই গ'ল চাই লওক গাইজ চাই লওক চাই লওক চাই লওক ঘুগুনি খাম এতিয়া কেনেকুৱা পালো টেষ্টটো তাৰপৰা জনাম নগা আৰু মই পালো ঘুগুনি এইটো ভূঞা আৰু এইটো খায়ে দিলে এতিয়া খাম আপোনালোকে চাওক এতিয়া খাম খাম আপোনালোকে চাওক নেকি গাইজ আপোনালোকে অকল চাই থাকক দেই পিছত খাব এতিয়া আমি খাই লওঁ পকৰি দুটা দিছে গাইজ 10 টকাত পকৰি দুটা দিছে 10 দুটা আমি খাই এতিয়া যোনখনত খাইছোঁ সেইখনত আপোনালোকেও খাব পাৰিব ভাল বনাই আপোনালোকে মই সেইখন দেখাই দিছোঁ চাই লওক কিমান আছে নাম্বাৰ দি থৈ দিয়া আছে চাই লওক যাওঁ বৈ দিলোঁ বাই বাই এতিয়া আমি যাওঁ ঘৰ পাওঁ মাথা ওলাইছে কেমেৰা পাতি ভাল নহয় মোবাইলত এইখন হ'ল আপোনাৰ কি বজাৰ এখন শনিবাৰ বজাৰ নে কি গমাৰী বজাৰ এখন গমাৰী বজাৰ আমি এতিয়া উপস্থিত গমাৰী এইখন গমাৰী বজাৰ
মঙলবাৰ বহে এখন মঙলবাৰ গাইজ মঙলবাৰ বহে বহুত ডাঙৰ বজাৰ গমাৰী বজাৰ বহুত দীঘলীয়া সকলো ধৰণৰ বস্তু পাব আপোনালোকে গমাৰী বজাৰ এইখন বজাৰ গোলাঘাটটো মেৰাপানী ৰোডত আৰামছে পাই যাব মানে মেৰাপানী ওচৰতে আমাৰ ওচৰতে দিছ ইজ গমাৰী টাউন এইখন হ'ল আপোনাৰ বৰ্ণালী ফিল্ড এতিয়া পোষ্টাৰখন দেখাই দিছোঁ এইখন ইমান জুম নহয় এইখন বৰ্ণালী বৰ্ণালী ক্লাব লিখা আছে বৰ্ণালী ফিল্ড আহি আহি দোকানখনত সোমালোহি দোকানখনৰ ওচৰত সোমাই পিনে তেল ভৰাম তেল মানে কম গৈছে ঘৰলৈকে নাপাওঁ তেল ভৰাম তাৰপিছত যাম পিছপিনে দেখিছে দোকান সৰু দোকান ডাঙৰকে বনাইছে এইপিনে তেল ভৰাম তাৰপিছত একেবাৰে ঘৰ ডাইৰেক্ট ঘৰ পামগে গাইছ গাইজ তেল ভালো এতিয়া যাবলৈ ওলাইছোঁ যাওঁ এতিয়া পুৰা ঠাণ্ডা দিছে মইতো নচলাম বাল্টিও নচলাম লগতো চলাব দিছোঁ এতিয়া যাওঁ বুঝছা যাওঁ উপভোগ কৰা আপোনালোকে ৰাইড ঠাণ্ডা ঠাণ্ডা লাগিব দেই ৰাইড এতিয়া পাইছোহি আমি চান্দিপুৰ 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 পাইছোহি গোটেই আন্ধাৰ হৈ গ'ল পুৰা ঠাণ্ডা লাগিছে আমি এতিয়া শ্বৰ্টকাট এটা ল'লো শ্বৰ্টকাট মানে বাগান এৰিয়া মানে চান্দিপুৰ বাগান এৰিয়া বুলি গম পায় আপোনালোকে নাপায় যদি মই জনাই দিছোঁ চান্দিপুৰ এডোখৰ বাগান এৰিয়া আমি এতিয়া বাগান চাইডে শ্বৰ্টকাট লৈছোঁ শ্বৰ্টকাট লৈ যাম এতিয়া অকল হয় ভয় লাগিছে কি কৰিব ঠাণ্ডা লাগিছে সেই মানে সেইবাবে শ্বৰ্টকাটটো লৈ লৈছোঁ এতিয়া চাম এইখন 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 আপোনাৰ চান্দিপুৰ হ'লেও মকৰং বাগান নামটো শুনিছে নহয় গাইছ আপোনালোকে এইখন হ'ল মকৰং বাগানৰ এটা চুক হ'ল শান্তিপুৰ আমি পিনে গৈ আছোঁ আমাৰ লগৰকেইটা পিছপিনে আহি আছে সৰুকেইটা লাইটটো দেখিছে নিশ্চয় এই বাগান দুই চাইডে বাগান মাজত সৰুক এটা ৰাস্তা নেক্সট ডে মৰ্ণিং তো আজি হ'ল নেক্সট মৰ্ণিং কালি বহুত ৰাতি হোৱাৰ বাবে ঠাণ্ডা লাগিলে সেইকাৰণে ভিডিঅ'টো এণ্ডিং নকৰিলোঁ আজি এণ্ডিং কৰি দিছোঁ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ঘণ্টি বটনটো দবাই দিব তো এয়াই